শোণিতপুৰ জিলাৰ বালিপৰাৰ ফুলগুৰি চাহ বাগিচাৰ দৃশ্য এয়া। দুমহীয়া হাতী পোৱালিটোৱে মাকক হেৰুৱাই ইফালে সিফালে ঘূৰি ফুৰিছে, দিক বিদিক হেৰুৱাই পেলাইছে কণমানি পোৱালিটোৱে। ফুলগুৰি চাহ বাগিচাৰ 22 নং লাইনত এটা গাঁতত দেওবাৰে নিশা সোমাইছিল পোৱালিটো। তাৰ পিছতেই পোৱালিটোক এৰি যায় জাকটোৱে। তাত 15 নম্বৰত, তাৰপিছতে প্ৰশ্নবিলাক তাত মানে তাৰ মাকৰ লগত মিলাই দিম বুলি ক'লে, বিচাৰি আছিলে আৰু মানুহ চেণ্টটো আৰু মানে হাতীৰ চেণ্টটো নিমিলে নহয়, তো মাকটোৱে মানে কি কয় সিহঁতৰ চেণ্টৰ কাৰণে যে নিমিলালে মানে মাকৰ লগত, তো সেইকাৰণে মানে আমি গুচি আহিলোঁ। তো আমাৰ পিছপিনে দি আহিছিলে, পিছে আহি আছে, তো আমাৰ পিনে আহিলে, তো আমি তাত পানী আনি খোৱালোঁ আৰু তাৰ পৰা মানে আনিলোঁ মানে। পিছত বন বিভাগৰ লোকে পোৱালিটোক উদ্ধাৰ কৰি হাতীৰ জাকৰ মাজলৈ পঠিয়াই দিবলৈ চেষ্টা চলাই যদিও বিফল হয়। কণমানি পোৱালিটো থাকিব বিচাৰে মানুহৰ মাজত। অৱশেষত কাজিৰঙাৰ বন্যপ্ৰাণী পুনৰ সংস্থাপন কেন্দ্ৰৰ কৰ্মচাৰী আহি লৈ যায় পোৱালিটো। জাকটো কালি 11:30 বজাত পোৱালিটো উঠি গ'ল, জাকটো গুচি গ'ল। আমি পোৱালিটো তাৰ পাব্লিকে সজোৱা তাৰ ৰাইজৰ লাইনৰ মানুহে খাই পোৱালিটো গাঁত খান্দি পেলাই উঠালে, উঠাৰ পৰা আমাৰ মাত্ৰ আমি গ'লোঁ। লৈ গ'লে পোৱালিটো লৈ গৈ পেলাই জাকত দিলোঁ, জাকে 5-6 বাৰমান আহিছে, তেওঁলোক পোৱালিটো নললে। নোলোৱাৰ পিছত আমি এতিয়া পোৱালিটো আকৌ ৰেঞ্জলৈ লৈ আহি তেওঁক হেৰিয়ালে কাজিৰঙা এক্সি চেণ্টাৰলৈ লৈ যাবলৈ আঘাতপ্ৰাপ্ত আছে নেকি? আঘাতপ্ৰাপ্ত হোৱা নাই কেতিয়াবা। এবাৰ জাক হেৰালে হাতীয়ে কেতিয়াও উভতি নাযায় বনলৈ, অথবা মাতৃও আঁকোৱালি নলয় পোৱালি। সেয়ে কাজিৰঙাই হ'ব এতিয়াৰ পৰা জাক হেৰুৱা পোৱালিটোৰ নতুন ঠিকনা। বালিপৰাৰ পৰা ঋতুপৰ্ণ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, DY365।